এতিয়া মই আপোনালোকক দেখাব লৈছো এচিভমেণ্ট বোর্ড। এখন হৈছে এচিভমেণ্ট বোর্ড আৰু ইয়াত নেচনেল কেনোয়িং আৰু কায়াকিংৰ বিভিন্ন প্ৰতিযোগিতাসমূহত এই অনুষ্ঠানৰ পৰা অংশগ্ৰহণ কৰি সুনাম অৰ্জিবলৈ সক্ষম হোৱা খেলুৱৈসকলৰ এইখন এখন লিষ্ট ইয়াত আঁৰি থোৱা আছে। জনাব বিচাৰিছোঁ ইয়াৰে বেছিভাগেই ইতিমধ্যে বিভিন্ন ধৰণৰ চাকৰিত মোকৰল হৈছে, বিশেষকৈ আৰ্মি, পুলিচ আৰু চি আৰ পি এফত। 2016-17 বৰ্ষত নেশ্যনেল মেডেল উইনাৰ্ছসকলৰ ইয়াত এখন ফটোসহ লিষ্ট আঁৰি থোৱা আছে। এইটো হৈছে বোট কণ্ট্ৰল ইউনিট আৰু ইয়াতে বোটবিলাক এনেকৈ ৰখা হৈছে আৰু ইয়াত বিভিন্ন চাইজৰ বোট কেনোয়িং আৰু কায়াকিঙৰ এই বোটবিলাক এনেকৈ সংৰক্ষিত অৱস্থাত আছে। বৰ্তমান মই উপস্থিত আছোঁ মৰিগাঁও জিলাৰ উৰজাৰীত থকা চাৰণবিলৰ কাষতে থকা এইটো চেণ্টাৰ। এই চেণ্টাৰটো হৈছে কেনোয়িং কায়াকিঙৰ এটা প্ৰশিক্ষণ কেন্দ্ৰ আৰু এই প্ৰশিক্ষণ কেন্দ্ৰৰ সন্মানীয় প্ৰশিক্ষক মহোদয় অনন্ত বৰঠাকুৰদেৱ আমাৰ মাজত উপস্থিত আছে। মানে কিমান বছৰৰ পৰা চলি আছে? 2007 চনৰ ইয়াত নেশ্যনেল গেমছ হৈছিলে। বিচাৰিছোঁ যে তেখেতে এটা কথা ক'লে যে ইয়াতে কোনো ধৰণৰ ফিজ নলয়, ইয়াত প্ৰশিক্ষণ ল'বলৈ অহা খেলুৱৈসকলক আৰু যাৰ খেলুৱৈসকলৰ মনোভাৱ আছে, যি খেলৰ প্ৰতি আগ্ৰহী আহিব পাৰে। এনেকুৱা নহয় যে কেনোয়িং কায়াকিং কেৱল নাও চলাই থাকিব লাগিব, তেনেকুৱা ধৰণৰ নহয়। ইয়াত ফিজিকেল ফিটনেছৰ কথা আছে, যিহেতু ইয়াতে এটা নেশ্যনেল পৰ্যায়ৰ খেলসমূহ ইয়াত অংশগ্ৰহণ কৰিব লাগে, গতিকে ফিজিকেল ফিটনেছৰ বাবে ইয়াত বিভিন্ন ধৰণৰ ট্ৰেইনিং আছে আৰু এই ট্ৰেইনিংসমূহ ৰাতিপুৱাৰ পৰা ৰাতিপুৱা দুঘণ্টা সময় হয়, 6টা বজাৰ পৰা 8টা বজালৈ হয় আৰু আবেলিও হয় 3টাৰ পৰা 5টালৈ। আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে বিশেষ সুবিধা, কাৰণ তেওঁলোকে আহি ইয়াত প্ৰশিক্ষণ লৈ স্কুললৈ যাব পাৰে, স্কুলৰ পৰা আহি পুনৰ এই প্ৰশিক্ষণত ব্ৰতী হ'ব পাৰে। যদি কেতিয়াবা এই অনুষ্ঠানলৈ আহে, আপোনালোকে আহি ছাৰৰ লগত কথা পাতিব পাৰে আৰু তেখেতৰ লগত কথা পাতি এই এডমিশ্যন ল'ব পাৰে ইয়াতে। আৰু আমি কথা পাতিম, বহুতো কথা পাতিম আজি এই অনুষ্ঠানটোত। যিহেতু আমি খেলুৱৈসকলকো পাইছোঁ, এই খেলুৱৈসকলে আপোনালোকক নিশ্চয় এই নাও খেলটো কেনেকুৱা ধৰণে ইয়াক খেলা হয়, এই কেনেকৈ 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 খেলা হয় এই বিষয়ে আপোনালোকক দেখাব। ছাৰ, আৰু এটা কথা জানিব বিচাৰিছোঁ, মানে ইয়াত যিসকল খেলুৱৈ নিশ্চয় আমাৰ ওচৰে পাঁজৰে হয় আৰু বাহিৰৰ পৰাও খেলুৱৈ আহে বুলি শুনিছোঁ, আৰু বিশেষকৈ খেলুৱৈ এতিয়া এইটো মৰিগাঁওতে আছিলে সীমাবদ্ধ, হয় বৰ্তমান টেম্পটো বহুত কেইজন খেলুৱৈ ইয়াত আগ্ৰহ কৰিছিলে নাও খেল খেলিবলৈ, কাৰণ থকা মেলা সুবিধাটো ইয়াত নাছিলে তেনেকৈ। এতিয়া মই নিজৰ ব্যৱস্থাটো কৰি আমি যিজন শিক্ষকে হয় তেওঁলোকক মাতিছোঁ, তাতে প্ৰশিক্ষণ লৈছোঁ, আশা কৰিছোঁ এনেকৈ ভাল পাচলি দিলে তেওঁলোকে ভাল তেওঁলোকৰ ব্যৱস্থা আছে থকা মেলা।
কেবল জনাব বিচাৰিছো কেবল মৰিগাঁও জিলাখন বুলিয়ে নহয় এইটো চেণ্টাৰ আচলতে গোটেই সমগ্র অসমৰ একমাত্র চেণ্টাৰ আৰু অসমৰ পৰা ৰিপ্ৰেজেন্ট কৰিবলগীয়া হলে যিকোনো নেচনেল খেলত এই চেণ্টাৰটোৰ পৰাই যায় গতিকে কেবল মৰিগাঁও জিলা বুলি নহয় অসমৰ বিভিন্ন জিলাৰ পৰা ইয়াত প্ৰশিক্ষণ লবলৈ আহিব পাৰে কিন্তু এটা কথা যে ইয়াতে যদিও আমাৰ সীমিত থকাৰ ব্যৱস্থা আছে মই এই চেগতে চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ খেল বিভাগক মই অনুৰোধ জনাব বিচাৰিছোঁ যাতে এইটো এটা যিহেতু গোটেই অসমৰ একমাত্ৰ চেণ্টাৰ এই চেণ্টাৰটো উন্নয়ন সাধন কৰি ইয়াত খেলুৱৈসকলৰ থকা খোৱাৰ ব্যৱস্থা কৰি দিলে এই সম্ভাৱনা থকা খেলটো নিশ্চয় এসময়ত অসমৰ নাম ৰাষ্ট্ৰীয় পৰ্যায়ত অতি ভালকৈ জিলিকাবলৈ সক্ষম হ'ব বা আমাৰ অনন্ত বৰঠাকুৰদেৱৰ নেতৃত্ব সকলোৱে ভাল পায় ইতিমধ্যে তেখেতৰ এটা পৰিচয় গঢ় লৈ উঠিছে সমগ্ৰ ভাৰতবৰ্ষতে আৰু মণিপুৰ ইম্ফল এইবিলাকৰ পৰা খেলুৱৈসকল ইয়ালৈ আহে আহি ইয়াত প্ৰশিক্ষণ তেওঁলোকে 10 দিন 15 দিন এনেকৈ প্ৰশিক্ষণ লৈ যায় ইতিমধ্যে আপোনালোকে দেখিবলৈ পাইছে যোৰহাট শিৱসাগৰৰ পৰা খেলুৱৈসকল ইয়ালৈ আহিছে তাৰোপৰি ইয়াত এটা এডভেঞ্চাৰ কেম্প প্ৰতি বছৰে হয় আৰু এই এডভেঞ্চাৰ কেম্পত যিসকল ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে মাউণ্টেইনিং এডভেঞ্চাৰো কৰা হয় আৰু এই এডভেঞ্চাৰ যেতিয়া তেওঁলোকে ইয়াত প্ৰশিক্ষণ ল'বলৈ আহে তেওঁলোকে এই খেলৰ প্ৰতি আগ্ৰহী হৈ মেক্সিমাম খেলুৱৈ এই খেললৈ যোগদান আৰম্ভ কৰে।